হেল্ল' হাই নমস্কাৰ আসসালামু আলাইকুম, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালে আছে আৰু মোৰো ভালেই বাৰু। আজি মই আপোনালোকৰ ওচৰলৈ বিলাহী আচাৰ লৈ আহিছোঁ। এয়া দেখিছেনে কণ বিলাহী আচাৰ, আৰু এয়া এদিনতে বনাব পাৰি। আপোনালোকে এদিনতে বনাই লগতে খাব পাৰিব এই প্ৰচেছটোৰ জৰিয়তে। আৰু এয়া চাওক, এইখিনি বিলাহীখিনি মই লৈছোঁ আৰু এয়া এনেকৈ ফালি ফালি লৈছোঁ বিলাহীখিনি। আপোনালোকে বিলাহীখিনি এবাৰ ধুই পেলাই এনেকৈ কাপোৰ এখন দি মুচি ল'ব। তাৰপিছত এয়া এনেকৈ বিলাহীখিনি ফালি ফালি ল'ব গোটেইখিনি। এয়া মই অলপ আপোনালোকক গোটেই ফলাখিনি দেখুৱাই দিছোঁ। আৰু এয়া চাওক, এইখিনি গোটেই বিলাহীখিনি এনেকৈ চাৰিফাল কৰি লোৱা হ'ল গোটেইটো। আৰু এতিয়া এইখিনি সাৱধানে ধৰি এনেকৈ পিটিকি দিব যাতে ইয়াৰ পানীটো বাহিৰ হৈ যায়। গোটেইখিনি এনেকৈ এটা এটাকৈ পিটিকি দিব, গুটিখিনি ৰৈ যায় আৰু পানীখিনি ওলাই যায় এনেকৈ পিটিকি দিলে। আৰু এই বিলাহী আচাৰ আপোনালোকে এদিনতে বনাই খাব পাৰে বুলি কৈছোঁ, আগবেলা এনেকৈ বনালে পিছবেলালৈ খাব পাৰিবই। আৰু এয়া চাওক, মোৰ গোটেই বিলাহীখিনি এয়া পিটিকা হৈ গ'ল। আৰু এতিয়া দিম ইয়াত নিমখ। নিমখ পৰিমাণ অনুসৰি দিব, যিমানখিনি লাগে সিমানেই দিব আৰু। মই ইয়াত কোনো পৰিমাণৰ জোখটো দি দিয়া নাই, কাৰণ নিজে গম পোৱা যায় কোনটো কিমান পৰিমাণৰ লাগিব, কোনখিনি কিমান জোখত লাগিব। আৰু ইয়াত দিছোঁ হালধি। হালধি মই দুচামুচ দিছোঁ। আৰু জলকীয়া গুড়া অলপ দিছোঁ। এইখিনি ভালদৰে মিক্স কৰি ল'ব যাতে বিলাহীখিনিত সোমাই যায়। আৰু এয়া মোৰ হৈ গ'ল এনেকৈ মিক্স কৰা। আৰু এতিয়া এইখিনি ৰ'দত দিব। মই কৈছোঁৱে আগবেলা বনালে আপোনালোকে পিছবেলালৈ খাব পাৰিব, কাৰণ ৰ'দত দিবৰ কাৰণেই প্ৰচেছটো আগবেলাই আৰম্ভ কৰিব। আৰু এয়া মই তলত কাঁহী এখন দি দিছোঁ যাতে ইয়াৰ পানীখিনি ৰৈ যায়। আৰু এয়া ইয়াত লৈছোঁ পাঁচফোৰণ। মই দেখুৱাইছোঁ কিমানখিনি লৈছোঁ। আচলতে আচাৰত পাঁচফোৰণ দিলে বাকী বহুত বেছি মছলাৰ প্ৰয়োজন নহয়, পাঁচফোৰণত থাকি যিখিনি দৰকাৰ। আৰু এয়া মই তাৱা এখনত দি পটককৈ গৰম কৰি লৈছোঁ অলপ। আৰু এয়া চাওক, এইখিনি মই যিখিনি ভাজি ল'লোঁ সেইখিনি মিক্সিত দি পেলাই এইটো জোখত মই এনেকৈ গুড়া কৰি লৈছোঁ। বহুত বেছি গুড়াও নকৰিব, অলপ এনেকুৱা কৰিব ভঙা ভঙা। আৰু এতিয়া এয়া মই কেৰাহী এখন পাতি লৈছোঁ। এয়া কেৰাহীখন গৰম হোৱাত মই ইয়াত দিছোঁ তেল। মই ইয়াত কৈছোঁ পৰিমাণবোৰ মই কৈ দিয়া নাই, কাৰণ যিটো জোখত বনোৱা হয় সিমানখিনি আন্দাজ মতে দিব পাৰি আৰু। আৰু এতিয়া তেলখিনি গৰম হোৱাত মই বিলাহীখিনি এড কৰি দিছোঁ। দেখিছেনে যিখিনি শুকালে, আৰু এয়া এটা ৰ'দতে শুকাই, যেতিয়া ৰ'দ ভাল এনেকৈ এটা ৰ'দতে শুকুৱাব পাৰি। যদি ৰ'দটো অলপ পাতল হয় আপোনালোকে দুদিনো লগাব পাৰে, কিন্তু এদিনতে বনাই খাব পাৰি। আৰু এয়া এইখিনি ভালকৈ ভাজিব, গৰম তেলতে এনেকৈ দি ল'ব। জুইটো মই অফ কৰা নাই, আৰু জুই ফ্লেমটো আপোনালোকে ল' টু মিডিয়াম ফ্লেম ৰাখিব। আৰু ইয়াত মই নিমখ দিছোঁ, কাৰণ তেতিয়া যিখিনি নিমখ হালধি মই দিছিলোঁ সেইখিনি পানীখিনিৰ লগত ওলাই যায়, অলপ ওলাই গৈছিলে। আৰু এতিয়া দিছোঁ জলকীয়া গুড়া। আপোনালোকে এনেকৈ শুকোৱা টাইমত স্কিপ নকৰিব, জলকীয়া গুড়া, হালধি গুড়া আৰু নিমখ দিবই। এতিয়া নিমখ, হালধি, জলকীয়া গুড়া দি পেলাই এইখিনি এনেকৈ ভালদৰে লৰাই থাকিব।
আৰু জুই ফ্লেমটো লৈ ৰাখিব বেছি হাই নকৰিব আৰু এতিয়া মই যিখিনি মছলা পিছি লৈছিলোঁ সেইখিনি ইয়াত এড কৰি দিলোঁ আৰু ইয়াত দিছো এয়া গুৱামুৰি ইয়াক অলপ ভাজা আছিলে ইয়াৰে কেতেমান মই ইয়াত দি দিছো আপোনালোকৰ তাত যদি গুৱামুৰি এনেকে নাথাকে এক্সট্ৰাকে নিদিলেও কোনো কথা নাই আৰু যদি আছেহে দি দিব তেতিয়া ইয়াৰ সোৱাদটো ভাল হয় পাঁচফোৰণৰ পৰিমাণটো অলপ কমকৈ থাকে সেইকাৰণে মই ইয়াত দি লৈছো আৰু এয়া চাওক মই যিখিনি তেল দিছিলোঁ এইখিনি ঠাণ্ডা হোৱাৰ পিছত মই এয়া ভিডিঅ'খিনি কৰোঁতে এয়া চাওক তেলখিনি শুকাই গ'ল আৰু এতিয়া মই ইয়াত তেল দিছোঁ মই দেখুৱাম বাৰু কোনখন চামুচেৰে মই তেল দিছিলোঁ ইয়াত মই আকৌ অলপ এক্সট্ৰাকৈ গৰম কৰি তেল দি দিছোঁ ঢালি দিছোঁ লগতে এয়া এইখিনি ঠাণ্ডা হৈ গ'ল এতিয়া লগতে ভৰাব পাৰিম আৰু এয়া মই এই চামুচখন জোখেৰে আৰু দুচামুচ তেল দিছিলোঁ ফুল কিন্তু সেইখিনিও এনেকৈ হ'ল ধৰি শুকাই গৈছে ইমান তেল তেল লগা নাই হয়নে আৰু এয়া হৈ গ'ল গোটেইখিনি মই ডাইৰেক্ট বটলত ভৰাই দিলোঁ এয়া লগতে খাব পাৰিব আপোনালোকে আৰু এয়া মই কৈছোঁৱে যে দিনতে বনাই খাব পাৰিব আৰু এতিয়া হৈছে কণ বিলাহীৰ দিন আপোনালোকে ইচ্ছা কৰিলে এনেকৈ আৰু ৰ'দো ভাল আনি পেলাই এনেকৈ আচাৰ বনাই ৰাখি থ'ব পাৰিব আৰু লগালগ পৰিৱেশনো কৰিব পাৰিব আৰু মই সদায় কওঁ এনেকৈ বটলত ভৰালে চিচাৰ বৈয়ামত ভৰালে গৰম পানী দি অলপ ধুই পেলাই ৰ'দত শুকুৱাই ল'ব তেতিয়া আচাৰখিনি ভাল হৈ থাকে আৰু এয়া চাওক বটলত ভৰোৱা হৈ গ'ল আৰু আমাৰ বিলাহী আচাৰ ৰেডি আপোনালোকে এই আচাৰবিধ কেনেকুৱা পালে কমেণ্ট কৰি জনাব লগতে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদিহে মোৰ চেনেলটোত প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো বজাই অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ পাই থাকে আজিলৈ বাই বাই কমেণ্ট কৰি জনাব কেনেকুৱা পালে নাপাহৰিব